2013 চনৰ এটা আত্মহত্যা আৰু দেখজুৰি সৰসা অভিনেত্ৰী জিয়া খান উৰফে নাফিসা খানৰ আত্মহত্যা মাত্ৰ তিনিখন ছবিত অভিনয় কৰিয়েই অজস্ৰজনৰ মুখে মুখে চৰ্চিত হৈছিল জিয়া চাৰি বছৰীয়া চমু অভিনয় জীৱনত জিয়াই সান্নিধ্য লাভ কৰিছিল মহানায়ক অমিতাভ বচ্চন আমিৰ খান আৰু অক্ষয় কুমাৰৰ নিহত ছবিৰ জৰিয়তে জিয়াই ভুমুকি মাৰিছিল বলিউডত আৰু তাৰ পাছতেই ব্লকবাষ্টাৰ ছবি গজনী আৰু হাউচফুলৰ জৰিয়তে খ্যাতি লাভ কৰিছিল জিয়া খানে বলিউডত এখোজ দুখোজকৈ সফলতাৰে আগবাঢ়িছিল জিয়া কিন্তু 2013 চনৰ 3 জুনত আহিল এটা দুখবৰ হিন্দী ছবিপ্ৰেমীক হোকাভিভূত কৰি নিজ কোঠাৰ ভিতৰতেই আত্মহননৰ পথ বাছি ল'লে জিয়া খানে নিশা 11:45 মাতৃ ৰাবিয়া খান আৰু ভগ্নী কবিতাই কোঠাৰ চিলিং ফেনত প্ৰত্যক্ষ কৰিলে জিয়াৰ শৱদেহ ৰাষ্ট্ৰীয় সংবাদ মাধ্যম বলিউডত তুলপাৰ লগালে এই খবৰে আৰক্ষীয়ে সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰিলে সমগ্ৰ ঘটনা মাতৃ ৰাবিয়া খানৰ অভিযোগ জিয়াই আত্মহত্যা কৰা নাই পৰিকল্পিত হত্যাকাণ্ডৰ বলি হ'ল জিয়া অভিযোগৰ আঙুলি জিয়াৰ প্ৰেমিক প্ৰখ্যাত অভিনেতা আদিত্য পাঞ্চুলীৰ পুত্ৰ সুৰেশ পাঞ্চুলীলৈ 3 জুনৰ আত্মহত্যাই নতুন মূৰ ল'লে 7 জুনত জিয়াৰ শোৱনি কোঠাত উদ্ধাৰ হ'ল 6 পৃষ্ঠাজোৰা ছুচাইড নোট য'ত জিয়াই স্পষ্টকৈ বৰ্ণনা কৰিছে যে তেওঁ প্ৰেমিকৰ দ্বাৰা বলি হৈছিল শাৰীৰিক আৰু মানসিক নিৰ্যাতনৰ ছুইচাইড নোটৰ তথ্য অনুসৰি জিয়া বলি হৈছিল শাৰীৰিক শোষণৰ কৰাইছিল গৰ্ভপাত 6 পৃষ্ঠাৰ নোটত জিয়াই লিখি গ'ল জীৱনৰ কলা বাস্তৱ কিন্তু তেওঁ কোনো এটা পৃষ্ঠাত উল্লেখ নকৰিলে প্ৰেমিকৰ নাম নাইবা ঠিকনা মাতৃ ৰাবিয়া খানৰ অভিযোগ জিয়াই ছুচাইড নোটত উল্লেখ কৰা ব্যক্তিজন সুৰজ পাঞ্চুলী ৰাবিয়া খানৰ অভিযোগৰ ভিত্তিত মহাৰাষ্ট্ৰ পুলিচে গ্ৰেপ্তাৰ কৰিলে সুৰজ পাঞ্চুলীক কিন্তু 22 দিন কাৰাবাস খাটি 2 জুলাইত মুকলি আকাশৰ তললৈ আহিল অভিযুক্ত সুৰজ আদালতৰ ৰায়দানত অসন্তুষ্ট মাতৃ ৰাবিয়া খানে সহায় বিচাৰিছিল ব্ৰিটেইনৰ এটা বিশেষ ফৰেনচিক দলৰ ৰাবিয়া খান আছিল এগৰাকী ব্ৰিটিছ নাগৰিক যাৰ পৰিপ্ৰেক্ষিতত ব্ৰিটেইনৰ ফৰেনচিক দলে পৰ্যবেক্ষণ কৰিলে জিয়া খানৰ আত্মহত্যাৰ ঘটনা ব্ৰিটেইনৰ ফৰেনচিক দলে ৰিপৰ্ট দিলে এয়া এক পৰিকল্পিত হত্যাকাণ্ড ৰাবিয়া খানৰ সন্দেহ অধিক দৃঢ় হৈ পৰিল বম্বে হাইকোর্টে মহাৰাষ্ট্ৰ পুলিচৰ পৰা জিয়াৰ আত্মহত্যাৰ তদন্ত অৰ্পণ কৰিলে CBI 2014 চনৰ পৰা CBI অনুসন্ধান কৰিলে সমগ্ৰ ঘটনা যোৱা বছৰ কেইটাত বহুবাৰ CBI জেৰাৰ সন্মুখীন হৈছে সুৰজ পাঞ্চুলী অভিনেত্ৰী জিয়া খানক আত্মহত্যা কৰিবলৈ বাধ্য কৰোৱাৰ গোচৰত সুৰজৰ বিৰুদ্ধে দীৰ্ঘদিনে চলিল আইনী যুঁজ অৱশেষত যোৱা 28 এপ্ৰিল শুকুৰবাৰে CBIৰ বিশেষ আদালতে দোষমুক্ত ঘোষণা কৰে সুৰজ পাঞ্চুলীক জিয়া খানৰ আত্মহননত CBIয়ে প্ৰমাণ নাপালে সুৰজৰ বিৰুদ্ধে CBIয়ে আদালতৰ ৰায়দানত ক্ষোভ প্ৰকাশ কৰিলে মাতৃ ৰাবিয়া খানে CBIয়ে আদালতক প্ৰত্যাহ্বান জনাব ৰাবিয়া খানে প্ৰয়োজনত উচ্চ আৰু উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ ৰাবিয়া খানৰ এতিয়া প্ৰশ্ন হয় অভিনেত্ৰী জিয়া খানৰ মৃত্যু আত্মহত্যা নে পৰিকল্পিত হত্যাকাণ্ড যদি এয়া হত্যাকাণ্ড তেন্তে কোনে হত্যা কৰিলে জিয়া খানক মানৱজ্যোতি গগৈ স্পেচিয়েল ৰিপৰ্ট ভিজনগ্ৰাম